মৰমৰ বন্ধুসকল, লিনিয়াৰ সমীকৰণ ইটাৰেটিভ পদ্ধতিৰে সমাধান কৰা সিস্টেমৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোৰ শেষত আপুনি শিকিব লিনিয়াৰ সমীকৰণৰ সিস্টেমক ইটাৰেটিভ পদ্ধতিৰে সমাধান কৰিবলৈ, লিনিয়াৰ সমীকৰণ সমাধান কৰিবলৈ সাইলেব কোড বনাবলৈ। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো উবুন্টু 12.04 অপাৰেটিং সিস্টেম আৰু সাইলেব 5.3.3 ভাৰ্সন। এই টিউটোৰিয়েলটো অভ্যাস কৰাৰ আগতে শিকাৰু এজনৰ মৌলিক জ্ঞান থাকিব লাগিব সাইলেব আৰু লিনিয়াৰ সমীকৰণ সমাধান কৰাৰ। সাইলেবৰ বাবে অনুগ্ৰহ কৰি স্পোকেন টিউটোৰিয়েলৰ ৱেবসাইটত উপলব্ধ সংগত টিউটোৰিয়েল চাওক। আমি চাব লগা প্ৰথম ইটাৰেটিভ পদ্ধতিটো হৈছে জাকবি পদ্ধতি। প্ৰদত্ত এটা লিনিয়াৰ সমীকৰণৰ সিস্টেম n সমীকৰণ আৰু n অজ্ঞাতৰ সৈতে আমি সমীকৰণটো পুনৰ লিখিম যাতে x of ik plus 1 সমান bi minus ai jx jk ৰ যোগফলৰ পৰা j সমান 1 to n হৰণ ai যত I হৈছে 1 to n লৈকে। আমি প্ৰতিটো x of I মান ধৰিম। তেতিয়া আমি আগৰ স্টেপত পোৱা মানক সমীকৰণত প্ৰতিস্থাপিত কৰিম। আমি সমাধান নোপোৱালৈকে ইটাৰেচনটো চলাম। আহক এই উদাহৰণক জাকবি পদ্ধতিৰে সমাধান কৰোঁ। আহক জাকবি পদ্ধতিৰ কোডক চাওঁ। আমি ফৰমেট পদ্ধতিৰে সাইলেব কনসোলত দৰ্শিত উত্তৰৰ ফৰমেটক সূচিত কৰোঁ। ইয়াত ইয়ে কয় উত্তৰটো বৈজ্ঞানিক লিপিত হ'ব লাগিব আৰু 20 দৰ্শিত হ'ব লগা অংকৰ সংখ্যাক সূচায়। তেতিয়া আমি ইনপুট ফাংচনৰে মান পাওঁ। The matrices coefficient matrix, right hand side matrix, initial values matrix, maximum number of iteration and convergence tolerance. পাছত আমি সাইজ ফাংচনৰে মেট্ৰিক্স A এটা স্কোয়াৰ মেট্ৰিক্স হয় নেকি চাম। যদি নহয় আমি এৰৰ ফাংচনৰে এৰৰ এটা দেখুৱাম। তেতিয়া আমি চাম মেট্ৰিক্স A কোনাকুনিকৈ প্ৰভাৱশালী হয়নে। মেট্ৰিক্সটোৰ প্ৰথম আধায়ে প্ৰতিটো ৰৰ যোগফলক গণনা কৰে। তেতিয়া ই চাই কাষৰ উপাদানৰ প্ৰডাক্টৰ দুগুণ সেই ৰৰ উপাদানৰ যোগফলতকৈ ডাঙৰ হয় নেকি। যদি ই নহয় এৰৰ ফাংচনে এৰৰ এটা দেখুৱায়। তেতিয়া আমি ফাংচন জাকবি ইটাৰেচনক ইনপুট আৰ্গুমেন্টৰে সূচিত কৰোঁ। a b x0 মেক্সিমাম ইটাৰেচন আৰু টলাৰেন্স লেভেল। ইয়াত x0 হৈছে প্ৰাথমিক মানৰ মেট্ৰিক্স। আমি চাওঁ A মেট্ৰিক্সৰ আৰু প্ৰাথমিক মানৰ মেট্ৰিক্সৰ আকাৰ পৰস্পৰৰ সৈতে সুসংগত হয় নে নহয়। আমি xkp1 ৰ মান গণনা কৰোঁ আৰু তেতিয়া আপেক্ষিক এৰৰ টলাৰেন্স লেভেলতকৈ কম হয় নেকি চাওঁ। যদি ই টলাৰেন্স লেভেলতকৈ কম হয় আমি ইটাৰেচনটো ব্ৰেক কৰোঁ আৰু সমাধানটো ঘূৰাই দিয়ে। অৱশেষত আমি ফাংচনটো শেষ কৰোঁ। আহক ফাংচনটো সেভ আৰু এক্সিকিউট কৰোঁ। সাইলেব কনসোললৈ যাওক। আহক প্ৰতিটো প্ৰম্পটত মান ভৰাওঁ। মেট্ৰিক্স A ৰ গুণাংক হৈছে খোলা বৰবন্ধনী 2 স্পেচ 1 সেমিকোলন 5 স্পেচ 7 বন্ধ বৰবন্ধনী। এন্টাৰ টিপক। তেতিয়া আমি লিখোঁ খোলা বৰবন্ধনী 11 সেমিকোলন 13 বন্ধ বৰবন্ধনী। এন্টাৰ টিপক। প্ৰাথমিক মানৰ মেট্ৰিক্সটো হৈছে খোলা বৰবন্ধনী 1 সেমিকোলন 1 বন্ধ বৰবন্ধনী। এন্টাৰ টিপক। ইটাৰেচনৰ সৰ্বোচ্চ সংখ্যা হৈছে 25। এন্টাৰ টিপক। ধৰক কনভাৰ্জেন্স টলাৰেন্স লেভেল 0.00001 হয়। এন্টাৰ টিপক। আমি ফাংচনটো মাতো লিখি জাকবি ইটাৰেচন খোলা পেৰেণ্ঠেছিছ a, b, x0,
MAXITER, TOL বন্ধ পেৰেণ্ঠেছিছ এণ্টাৰ টিপক x1 আৰু x2ৰ মান কনসোলত দৰ্শিত হৈছে ইটাৰেশনৰ সংখ্যাটোও দৰ্শিত হৈছে আহক এতিয়া গছ সাইডেল পদ্ধতি চাওঁ প্ৰদত্ত এটা লিনিয়াৰ সমীকৰণৰ সিস্টেম n সমীকৰণ আৰু n অজ্ঞাতৰ সৈতে আমি প্ৰতিটো অজ্ঞাতলৈ সমীকৰণটো পুনৰ লিখিম সোঁফালৰ উপাদানৰ পৰা অন্য ভেৰিয়েবল আৰু সিহঁতৰ গুণাংকক প্ৰতিস্থাপিত কৰি তেতিয়া আমি ইয়াক হৰণ কৰোঁ সেই ভেৰিয়েবলৰ অজ্ঞাত ভেৰিয়েবলৰ গুণাংক ai ৰে ইয়াক প্ৰতিটো প্ৰদত্ত সমীকৰণত কৰা হয় জাকবি পদ্ধতিত x of ik plus 1ৰ গণনাৰ বাবে x of ik ৰ প্ৰতিটো উপাদান ব্যৱহৃত হয় মাত্ৰ x of ik plus 1ৰ বাহিৰে গছ সাইডেল পদ্ধতিত আমি x of ik ৰ মান x of ik plus 1ৰে ওভাৰৰাইট কৰোঁ আহক এই উদাহৰণক গছ সাইডেল পদ্ধতিৰে সমাধান কৰোঁ আহক গছ সাইডেল পদ্ধতিৰ কোডক চাওঁ প্ৰথম শাৰীয়ে ফৰমেট ফাংচনৰে কনসোলত দৰ্শিত উত্তৰৰ ফৰমেটক সূচিত কৰে তেতিয়া আমি ইনপুট ফাংচনৰে মান পাওঁ coefficient matrix right hand side matrix initial values of the variables matrix maximum number of iterations আৰু tolerance level তেতিয়া আমি গছ সাইডেল ফাংচনক সূচিত কৰোঁ ইনপুট আৰ্গুমেন্টস a, b, x0, max iterations আৰু tolerance level আৰু আউটপুট আৰ্গুমেন্ট সলিউশনৰে আমি মেট্ৰিক্স A স্কোয়াৰ হয়নে আৰু প্ৰাথমিক ভেক্টৰ আৰু মেট্ৰিক্স A ৰ আকাৰ সাইজ আৰু লেন্থ ফাংচন ব্যৱহাৰ কৰি উপযুক্ত হয়নে চাওঁ তেতিয়া আমি ইটাৰেশন আৰম্ভ কৰোঁ আমি প্ৰাথমিক মান ভেক্টৰ x0 to xk গণ্য কৰোঁ আমি এটা 0ৰ মেট্ৰিক্স বনাও xk ৰ সমান আকাৰৰ আৰু ইয়াক xkp1 বুলি কওঁ আমি xkp1ৰে সেই সমীকৰণৰ অজ্ঞাত ভেৰিয়েবল মান পাবলৈ প্ৰতিটো সমীকৰণ সমাধান কৰোঁ প্ৰতিটো ইটাৰেশনত xkp1ৰ মান আপডেট হয় লগতে আমি আপেক্ষিক এৰৰ টলাৰেন্স লেভেলতকৈ কম হয় নেকি চাওঁ যদি ই হয় আমি ইটাৰেশনটো ব্ৰেক কৰোঁ তেতিয়া xkp1ক ভেৰিয়েবল সলিউশনলৈ গণ্য কৰক অৱশেষত আমি ফাংচনটো শেষ কৰোঁ আহক ফাংচনটো সেভ আৰু এক্সিকিউট কৰোঁ সাইলেব কনসোললৈ যাওক প্ৰথম প্ৰম্পটত আমি লিখো মেট্ৰিক্স A লিখক খোলা বৰবন্ধনী 2 স্পেস 1 সেমিকোলন 5 স্পেস 7 বন্ধ বৰবন্ধনী এন্টাৰ টিপক পাছৰ প্ৰম্পটত লিখক খোলা বৰবন্ধনী 11 সেমিকোলন 13 বন্ধ বৰবন্ধনী এন্টাৰ টিপক আমি প্ৰাথমিক মানৰ ভেক্টৰৰ মান দিও লিখি খোলা বৰবন্ধনী 1 সেমিকোলন 1 বন্ধ বৰবন্ধনী এন্টাৰ টিপক তেতিয়া আমি ম্যাক্সিমাম নাম্বাৰ অফ ইটাৰেশনস 25 লৈ সূচিত কৰোঁ এন্টাৰ টিপক আহক টলাৰেন্স লেভেলক 0.00001 লৈ সূচিত কৰোঁ এন্টাৰ টিপক শেষত আমি ফাংচনটো মাতো লিখি GAUSSSEIDEL খোলা পেৰেণ্ঠেছিছ a, b, x0, MAXITER, TOL বন্ধ পেৰেণ্ঠেছিছ এন্টাৰ টিপক x1 আৰু x2ৰ মান দৰ্শিত হৈছে একেটা সমস্যা সমাধান কৰিবলৈ ইটাৰেশনৰ সংখ্যা জাকবি পদ্ধতিতকৈ কম হয় আপুনি নিজে এই সমস্যাটো জাকবি আৰু গছ সাইডেল পদ্ধতিৰে সমাধান কৰক এই টিউটৰিয়েলটোত আমি শিকিলো লিনিয়াৰ সমীকৰণৰ সিস্টেম সমাধান কৰিবলৈ সাইলেব কোড বনাবলৈ লিনিয়াৰ সমীকৰণৰ সিস্টেম এটাৰ অজ্ঞাত ভেৰিয়েবলৰ মানটো বিচাৰিবলৈ
তলৰ লিংকত উপলব্ধ ভিডিঅ'টো চাওক। ই স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূল ভাৱ দৰ্শায়। যদি আপোনাৰ ভাল বেণ্ডউইথ নাই, আপুনি ইয়াক ডাউনলোড কৰি চাব পাৰে। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে, অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org লৈ লিখক। স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংশ হয়। ই নেশ্যনেল মিছন অন এডুকেশ্যনৰ সৈতে ICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য spoken-tutorial.org/nmeict-intro উপলব্ধ। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।